মোৰ সৌভাগ্য যে দুলীয়াজানৰ বিহুখনত এই বিহুতলীলৈ মই বহু বছৰ ধৰি আহি আছোঁ মানে মোক তেখেতসকলে বিচাৰে আৰু সেইটো মই নিজে গৌৰৱ অনুভৱ কৰোঁ যে দুলীয়াজানবাসী ৰাইজে মোক বিচাৰে যে মোৰ কাৰণে সেইটো এটা আশীৰ্বাদ বুলি মই ভাবোঁ আৰু হয় সাংস্কৃতিক শোভাযাত্ৰা নহয় সাংস্কৃতিক সন্ধ্যা এই যিকোনো অনুষ্ঠানে তাত মোক বিচাৰে কাৰণে মই সদায় কৃতজ্ঞ দুলীয়াজানবাসী ৰাইজৰ ওচৰত ছাত্ৰ সন্থাৰ প্ৰতি মই কৃতজ্ঞ দুলীয়াজানবাসীৰ বিভিন্ন সাংস্কৃতিক দল জাতীয় সংগঠনৰ প্ৰতি মই কৃতজ্ঞ ৰাইজৰ প্ৰতি কৃতজ্ঞ ৰাজ লগা আৰু অতি এটা উকা এটা বিহু গতিকে এই উকা বিহুটো আমাৰ কাৰণে মানে বৰ অসহনীয় হ'লেও আমি জাতীয় আমাৰ যিটো এই কৃষ্টি আমি বজাই ৰাখিব লাগিব যিহেতু জুবিনে অসম ভাল পাইছিলে অসমীয়া কৃষ্টি ভাল পাইছিলে গতিকে সেই বস্তুটো আমি তাৰ অনুপস্থিতিটোত হ'লেও বিভিন্ন সুৰে আমি এইটো পালন কৰি যাব লাগিব অসমীয়া নৱবৰ্ষৰ সেৱা ভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থা দুলীয়াজান আঞ্চলিক ছাত্ৰ সন্থা আচলতে এয়া মৰম আৰু সন্মান জনাই তেখেতসকলে দাবী কৰে শোভাযাত্ৰা গ্ৰহণ কৰিবলৈ আহিব লাগে কিন্তু আজি দুলীয়াজান আঞ্চলিক ছাত্ৰ সন্থাৰ এই শোভাযাত্ৰাত মোৰ দ্বিতীয়খন বিহু বাকী যিমানবোৰ বিহু আছে মই বাতিল কৰিলোঁ যিহেতু আপোনাৰ এটাই জানে বসন্ত অলপ পৃথক জুবিন গাৰ্গ ডাঙৰীয়াৰ অবিহনে অহা বসন্ত আৰু হয়তো আমাৰ অসমৰ বহুত ঠাইত বহুতো আমাৰ বিহু সন্মিলনী বাতিল হৈছে গতিকে আমি যিহেতু অসমীয়া মানুহ আমি নতুন প্ৰজন্মক আমি দেখাই যাব লাগিব আমাৰ কৃষ্টি সংস্কৃতি গতিকে খুব কষ্টৰে যিমানবিলাক মানুহে আমাৰ যিমান প্ৰদৰ্শন ছাত্ৰ সন্থাই হওক বা যিমানবিলাক দল সংগঠনবিলাকে যি আয়োজন কৰিছে বিহু খুব কষ্টৰে আয়োজন কৰিছে এই গতিকে আয়োজন কৰিছে যাতে আমি নৱপ্ৰজন্মক কিবা নহয় কিবা দেখাই যাব পাৰোঁ আৰু অসমীয়া জাতি যিমান দিনলৈ জীয়াই থাকিব জুবিন গাৰ্গ ডাঙৰীয়া কণ্ঠ সিমান দিনলৈ জীয়াই থাকিব সেয়েহে খুব বিষাদৰ মাজেৰে আচলতে যদিও আনন্দ ফূৰ্তি কৰিছে পিছফালৰ পৰা বিহু নাম গাইছে আমাৰ কণ ভাইটি ভণ্টীসকলে হ'লেও মনত ক'ৰবাত নহয় ক'ৰবাত কিবা এটা বিষাদ আছে গতিকে আমি আগবাঢ়ি যাবই লাগিব পুনৰবাৰ আপোনালোকৰ চেনেলটো চাই থকা দৰ্শকসকললৈ অসমীয়া নৱবৰ্ষৰ সেৱা ভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ খুব ভাল লাগিছে তেওঁলোকৰ এই বৰ্ণাঢ্য আয়োজন সাংস্কৃতিক ধৰি ৰখাৰ যি চেষ্টা চলাইছে প্ৰত্যেক বছৰে চলাই আহিছে আজি মই এই সুন্দৰ শোভাযাত্ৰাৰ অংশী হ'বলৈ পাই খুব বেছি সৌভাগ্য অনুভৱ কৰিছোঁ তাকেই সকলোলৈ মোৰ ফালৰ পৰা